আমি লোকসভা নিৰ্বাচনৰ পিছে পিছে আজি তেজপুৰ বিধানসভা সমষ্টিৰ সমূহ পঞ্চায়তৰ বিষয়ববীয়াসকলক মাতি আলোচনা কৰা হ'ল আহিব লগা পঞ্চায়ত নিৰ্বাচনতো আম আদমী পাৰ্টীয়ে শোণিতপুৰ জিলাৰ তেজপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত সমূহ পঞ্চায়তৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰি আগন্তুক দিনত আহিব লগা দিনত আমাৰ আম আদমী পাৰ্টীয়ে যি পৰিৱৰ্তনৰ ধাৰা বোৱাবলৈ সক্ষম হৈছে অসমত সেই পৰিৱৰ্তনৰ ধাৰা অব্যাহত ৰাখিব আৰু আমাৰ আজি পঞ্চায়তৰ প্ৰতিনিধিসকল আহিছে আহি তেওঁলোক খুব উৎফুল্লিত যে আহিবলগা দিনত আম আদমী পাৰ্টী আকৌ এবাৰ যুঁজলৈ সাজু হৈছে আৰু এইবাৰ যুঁজে বহু ধৰণৰ কথা প্ৰমাণ কৰি গ'ল যিখন যুঁজ আমি জিকিলোঁ তাৰ ৰিজাল্ট কি আহে আমি সেইটোলৈ চিন্তিত নহয় কিন্তু আহিব লগা দিনত আম আদমী পাৰ্টীয়ে দুহেজাৰ ছাব্বিছ চনত অসমত চৰকাৰ কৰিবলৈ গৈ আছে সেয়ালৈ আমাৰ দলীয় সতীৰ্থসকল সকলো উৎফুল্লিত বিজেপিৰ অপসংস্কৃতি অপৰাজনীতি আৰু ৰাইজক কৰা অত্যাচাৰৰ ফলাফল ভোগ কৰিব বুলি আমি নিশ্চিত গতিকে বিজেপিয়ে এতিয়া ভয় খাই আছে তেওঁলোকে আবোল তাবোল কথা ক'বলৈ আৰম্ভ কৰিছে প্ৰধানমন্ত্ৰীৰ মুখতো মিছা কথা কওঁতে কওঁতে থেংক ছুটী হোৱা দি নিজৰ কথাতে নিজে উজুটি খাবলৈ আৰম্ভ কৰিছে মূল্যবৃদ্ধি ভাৰতীয় জনতা পাৰ্টীৰ এটা মিছা কথা আছিলে যিখিনি ৰাইজক এতিয়া কক বকাই আছে মূল্যবৃদ্ধিৰ হেৰিত পৰি আৰু আম আদমী পাৰ্টীৰ য'ত য'ত চৰকাৰ চলি আছে সেইবোৰ ঠাইত মূল্য বৃদ্ধিৰ পৰা ৰাইজক সকাহ দিবলৈ সক্ষম হৈছে গতিকে আগন্তুক দিনত ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ হওক আৰু সেই চৰকাৰে ৰাইজক সকাহ দিব বুলি আমি আশাবাদী